নমস্কার বন্ধু বান্ধৱীসকল, মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি জীৱবিজ্ঞানৰ বিষয়ত কিছু সাধাৰণ জ্ঞানৰ প্ৰশ্ন উত্তৰ লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। যদি পোন প্ৰথমবাৰ মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো টিপিবলৈ নাপাহৰিব। তেনেহ'লে বলক আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ। আজিৰ প্ৰথম প্ৰশ্নটো হৈছে, হুইচ এমং দ্য ফলোয়িং হেল্পছ ইন চাৰ্কুলেশ্যন অফ ব্লাড, নিম্নলিখিত কোনটোৱে তেজ প্ৰবাহত সহায় কৰে। ইয়াৰ অপশ্যনসমূহ হৈছে, অপশ্যন এ লিম্ফোচাইটছ, অপশ্যন বি মনোচাইটছ, অপশ্যন চি ব্লাড প্লেটলেটছ, আৰু অপশ্যন ডি হৈছে এৰিথ্ৰ'চাইটছ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ লিম্ফোচাইটছ। ডেস্ক্ৰিপশ্যন দিয়া আছে তলত, আপোনালোকে চাই ল'ব পাৰিব। দ্বিতীয় প্ৰশ্নটো হৈছে, হুইচ এমং দ্য ফলোয়িং এলিমেণ্টছ ইনক্ৰিজেছ দ্য এবজৰ্পশ্যন অফ ৱাটাৰ এণ্ড কেলছিয়াম ইন প্লাণ্টছ, নিম্নলিখিত কোনটো উপাদানে উদ্ভিদত পানী আৰু কেলছিয়াম শোষণ বৃদ্ধি কৰে। ইয়াৰ অপশ্যনসমূহ হৈছে, অপশ্যন এ মেংগানিজ, অপশ্যন বি বৰণ, অপশ্যন চি কপাৰ, অপশ্যন ডি হৈছে মলিবডেনাম। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বৰণ। হুইচ এমং দ্য ফলোয়িং ইজ এ লাৰ্জ স্পেক্ট্ৰাম এণ্টিবায়'টিক, নিম্নলিখিত কোনটো এটা ডাঙৰ বৰ্ণালী এণ্টিবায়'টিক। ইয়াৰ অপশ্যনসমূহ হৈছে, অপশ্যন এ পেৰাচিটামল, অপশ্যন বি পেঞ্চিলিন, অপশ্যন চি এম্পিচিলিন, আৰু অপশ্যন ডি হৈছে ক্লোৰমফেনিকল। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এম্পিচিলিন। আৱাৰ বনছ এণ্ড টিথ আৰ জেনেৰেলি মেড অফ, আমাৰ হাড় আৰু দাঁত সাধাৰণতে কিহৰ দ্বাৰা গঠিত। ইয়াৰে অপশ্যনসমূহ হৈছে, অপশ্যন এ ট্ৰাইকেলছিয়াম ফচফেট, অপশ্যন বি ফ্লোৰোপেটাইট, অপশ্যন চি ক্লোৰোপেটাইট, আৰু অপশ্যন ডি হৈছে হাইড্ৰলিট। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন এ ট্ৰাইকেলছিয়াম ফচফেট। এক্সোবায়োলজি ডিলস উইথ দ্য ষ্টাডি অফ, এক্সোবায়োলজি কি অধ্যয়নৰ সৈতে সম্পৰ্কিত। ইয়াৰ অপশ্যনসমূহ হৈছে, এক্সটাৰ্নেল কেৰেক্টাৰ অফ লিভিং অৰ্গেনাইজম, অপশ্যন বি লাইফ ইন আদাৰ প্লেনেটছ এণ্ড স্পেচ, অপশ্যন চি লাইফ ইন আউটাৰ লেয়াৰ্ছ অফ এটমছফিয়াৰ, অপশ্যন ডি লাইফ অন দ্য চাৰ্ফেচ অফ দ্য আৰ্থ। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি লাইফ ইন আদাৰ প্লেনেটছ এণ্ড স্পেচ। এংগোৰা উল ইজ এক্সট্ৰেক্টেড ফ্ৰম, এংগোৰা উন কাৰ পৰা আহৰণ কৰা হয়। ইয়াৰে অপশ্যনসমূহ হৈছে, অপশ্যন এ শ্বিপ, অপশ্যন বি ফক্স, অপশ্যন চি হৈছে ৰেবিট, আৰু অপশ্যন ডি গোট। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ৰেবিট, এংগোৰা উন ৰেবিটৰ পৰা আহৰণ কৰা হয়। হুইচ অফ দ্য ফলোয়িং ডিজিজ এফেক্ট ওমেন ইজিলি দেন ডেট অফ মেন, নিম্নলিখিত কোনটো ৰোগ পুৰুষতকৈ মহিলাসকলক সহজে প্ৰভাৱিত কৰে। ইয়াৰে অপশ্যনসমূহ হৈছে, হেপাটাইটিছ, জইন আৰ্থ্ৰাইটিছ, আৰ্থ্ৰাইটিছ, আৰু অপশ্যন ডি হৈছে হাৰ্ট এটেক। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি হাৰ্ট এটেক। পিটুইটাৰী গ্লেণ্ড ইজ লোকেটেড ইন, পিটুইটাৰী গ্ৰন্থি ক'ত অৱস্থিত। ইয়াৰে অপশ্যনসমূহ হৈছে, অপশ্যন এ কিডনি, অপশ্যন বি লিভাৰ, অপশ্যন চি ব্ৰেইন, আৰু অপশ্যন ডি হৈছে ইনটেষ্টাইন। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি ব্ৰেইন।
The age of trees is determined by its gosor boyok kihor dara nirdharan kora hoy yare option homo hoyse option a growth rings option b girth option c height option d general appearance yar shuddho uttor tu hoyse option a growth rings Kidney disease is main is caused by the pollutant. Manhor bikkorok ki produkhonor phalot hoy. Er option homo hoyse option A iron, option B cobalt, option C carbon aru option D hoyse cadmium. Yar shuddho uttor tu hoyse option D cadmium. A rare and endangered animal in Chilean Valley is Nirob Upoittokat at a Birol aru Biporapanna Jantu hoise. Yar option homo hoise option A lion tail macaque, option B rhinoceros, option C musk deer, option D tiger. Yar shuddho uttor tu hobo option A lion tail macaque. Maximum photosynthesis activity occurs in সর্বাধিক আলোকসংশ্লেষিত কার্যকলাপ কত হয় ইয়াৰে অপচন সমূহ হৈছে অপচন এ ব্লু এণ্ড ৰেড ৰিজন অফ লাইট অপচন বি গ্ৰীন এণ্ড ইয়েলো ৰিজন অফ লাইট অপচন সি ব্লু এণ্ড অৰেঞ্জ ৰিজন অফ লাইট আৰু অপচন ডি হৈছে ভায়োলেট এণ্ড অৰেঞ্জ ৰিজন অফ লাইট ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন এ ব্লু এণ্ড ৰেড ৰিজন অফ লাইট तेर नम्बर प्रश्न तो एड्स भाइरास आसे यार अपशन समूह अपशन ए डबल स्ट्रेंडेड आर एन ए अपशन बी सिंगल स्ट्रेंडेड डी एन ए अपशन सी डबल स्ट्रेंडेड डी एन ए और अपशन डी सिंगल स्ट्रेंडेड आर एन ए यार शुद्ध उत्तर तो अपशन डी सिंगल स्ट्रेंडेड आर एन ए disease caused by asbestos is asbestos or phalot hua rog tu hoise option homo hoise emphysema option b paralysis option c diarrhea option d dysentery yare shuddho uttor tu hoise option a emphysema In the eye color vision is affected by the presence of sokur rongor distihoktikar upasthitir dara prabhavito hoy option homo hoise choroid coat cones aru option c hoise sclerotic coat option d rods yare shuddho uttor tu hoise option b cones Which of the following disease is caused by a virus? নিম্নলিখিত কোনটো রোগ ভাইরাসৰ দ্বাৰা হয়? অপচন সমূহ হৈছে অপচন এ মেলেৰিয়া, অপচন বি হুপিং কফ, অপচন সি ৰিংৱৰ্ম, অপচন ডি হৈছে পলিওমাইলাইটিস। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন ডি পলিওমাইলাইটিস। Which of the following is known as vitamin B1? निम्नलिखित कौनटोक vitamin B1 बुली कोआ होय यारे ऑप्शन हम होइसे ऑप्शन ए रेटिनॉल ऑप्शन बी रिबोफ्लेविन ऑप्शन सी थायामाइन ऑप्शन डी एस्कॉर्बिक एसिड यारे शुद्ध उत्तर तो होइसे ऑप्शन सी थायामाइन
Rod shaped bacteria is called rod akitir bacteria ki boli koa hoy er option ho moise spirillum option b bacillus option c coccus option d coma ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন বি বেচিলাস হুৱেৰ ইজ দ্য বটানিকেল চাৰ্ভে অফ ইণ্ডিয়া হেডকোৱাৰ্টাৰ ভাৰতীয় বটানিকেল চাৰ্ভেৰ মুখ্য কাৰ্যালয় ক'ত আছে ইয়াৰ অপচনসমূহ হৈছে অপচন এ কলকাতা অপচন বি লক্ষ্ণৌ অপচন চি দাৰ্জিলিং আৰু অপচন ডি হৈছে অট্টাকমন শুদ্ধ উত্তৰটো হৈছে অপচন এ কলকাতা আজিৰ শেষৰ প্ৰশ্নটো হৈছে হোৱাট ইজ এ স্পঞ্জ স্পঞ্জ কি ইয়াৰ অপচনসমূহ হৈছে অপচন এ ফংগাছ এন এনিমেল অপচন চি এ প্লান্ট অপচন ডি এ ফজিল ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপচন বি এন এনিমেল